উদ্বেগজনকভাৱে হ্ৰাস পাইছে দ্বীপৰ বিললৈ অহা পক্ষীৰ সংখ্যা। বিগত বৰ্ষৰ তুলনাত এইবাৰ হ্ৰাস পালে 17,060টা পক্ষীৰ সংখ্যা। ছেভেন উইভছ নামৰ এটা সংস্থাই চলোৱা সমীক্ষাত ওলাইছে এই ভয়ংকৰ তথ্য। তথ্য অনুসৰি বিগত বৰ্ষত দ্বীপৰ বিললৈ আহিছিল 161বিধ প্ৰজাতিৰ চৰাই, কিন্তু এই বৰ্ষত দ্বীপৰ বিললৈ আহে 155বিধ প্ৰজাতিৰ চৰাইহে। এইবাৰ আমি যিটো পালোঁ, এইবাৰ পোৱা চৰাই সংখ্যাৰ ভিতৰত আমি 155বিধ প্ৰজাতিৰ চৰাই পাইছিলোঁ, আৰু য'ত মানে প্ৰায় 11,000 মানে টোটেল নাম্বাৰ্ছ পাইছিলে। মানে নাম্বাৰ্ছ হিচাপত ধৰ প্ৰজাতি হিচাপত মানে 6-7বিধ প্ৰজাতিৰ চৰাই কমিছে, আৰু নাম্বাৰ্ছ হিচাপত প্ৰায় বহুখিনি সংখ্যা কমিছে, যথেষ্টখিনি কমিছে। আৰু একে সময়তে এই দ্বীপৰ বিলৰ যিটো মানে চৰাইৰ হেৰিটো, আমি যদি 1991ৰ পৰা চাওঁ, যথেষ্টখিনি কমিছে। 1991ত প্ৰায় 600 প্ৰজাতিৰ চৰাই প্ৰায় দ্বীপৰ বিলৰ দাঁতি কাষৰীয়া অঞ্চলত পোৱা গৈছিলে। উল্লেখযোগ্য যে যোৱা বৰ্ষত দ্বীপৰ বিললৈ 161টা প্ৰজাতিৰ 28,331টা চৰাইৰ আগমন হৈছিল, কিন্তু এই বৰ্ষত 155টা প্ৰজাতিৰ মুঠ চৰাই আহে 11,271টা। বিশেষকৈ দ্বীপৰ বিলত ভয়াৱহ হাৰত হ্ৰাস পাইছে হাঁহজাতীয় চৰাইৰ সংখ্যা। যোৱা বছৰত 1,065টা হাঁহজাতীয় চৰাইৰ বিপৰীতে এইবাৰ দ্বীপৰ বিলত পোৱা যায় 4,903টা। আৰু এনেদৰেই পক্ষীৰ সংখ্যা হ্ৰাস পোৱাৰ কাৰণ হ'ল, এই অবজাৰ্ভেশ্যন মতে আমি যোৱাবাৰ যিটো পানীৰ লেভেল পাইছিলোঁ, এইবাৰ পানীৰ লেভেলটো বেছি আছিলে, মানে পানীৰ মানে জলস্তৰটো। আৰু জলস্তৰটো বেছি থকাৰ মূলতে আছিলে যোৱা নৱেম্বৰ মাহত চাগে যি খেল এখন পাতিছিলে, ৰাইজিং ছান ৱাটাৰ ফেষ্টিভেল। নৱেম্বৰত যিখিনি পানী তাত থাকে, সেই পানীতকৈ অধিক পানী তাত মানে মানে ৰাখিব লগা হ'ল। উল্লেখযোগ্য যে দ্বীপৰ বিললৈ প্ৰধানকৈ উত্তৰ দিশৰ পৰা ইউৰেছিয়া, চীন, জাপান আদিৰ পৰা আহে পৰিভ্ৰমী পক্ষী। 2002 চনতেই ৰামছৰ ছাইট হিচাপে ঘোষণা কৰাৰ পিছতো আজিলৈকে দ্বীপৰ বিলৰ সীমা নিৰ্ধাৰণ নকৰাত ক্ষোভ সংস্থাটোৰ। আজিলৈকে ৰামছৰ ছাইটৰ ডিমাৰ্কেশ্যন নহ'ল। ৰামছৰ ছাইটৰ ডিমাৰ্কেশ্যন নোহোৱাৰ কাৰণে কি হৈছে, এই আমি মানে এইবাৰ যি বাৰ্ডকন যোৱা বছৰৰ পৰা আৰম্ভ কৰিছোঁ, মানে দ্বীপৰ বিল বন্যপ্ৰাণী অভয়াৰণ্য আৰু ৰামছৰ ছাইটৰ তিনিটা অঞ্চল আমি সামৰি লৈছোঁ। এই ছাইসমূহতো যথেষ্টখিনি মানে চৰাই পোৱা গৈছে। এই চৰাই পোৱা গৈছে মানে কি, তাত মানে বাসস্থানটো এতিয়াও মানে ভাল হৈ আছে। তো সেই ঠাইসমূহ অত্যন্ত মানে প্ৰয়োজন হৈ পৰিছে যে সংৰক্ষণৰ ক্ষেত্ৰত। পৰিতাপৰ কথা যে দ্বীপৰ বিলত হ্ৰাস পোৱা জৈৱ বৈচিত্ৰতাই সমস্যাত পেলাইছে পক্ষীকুলক, যাৰ ফলত অতি উদ্বেগজনকভাৱে হ্ৰাস পাইছে ভিন্ন প্ৰজাতিৰ চৰাইৰ সংখ্যা। ভিডিঅ' জাৰ্নেলিষ্ট বিপুল মজুমদাৰৰ সহযোগত চিন্তুমণি শইকীয়াৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।